জুবিন গাৰ্গৰ জন্মদিন নিশা কেক কাটি পালন কৰিলে জন্মদিন জুবিন গাৰ্গ নামেই যাৰ পৰিচয় বিগত ২.৫ দশক ধৰি অসমৰ সংগীত জগতত দপদপাই থকা জুবিনৰ অৱদান অসামান্য আৰু অনস্বীকাৰ্য অসমবাসীৰ অতি মৰমৰ আৰু যুৱ প্ৰজন্মৰ হৃদস্পন্দন জুবিন গাৰ্গে শনিবাৰে ভৰি দিলে ৪৫ বছৰত মাজনিশা কেক কাটি ঘনিষ্ঠসকলৰ সৈতে জুবিনে পালন কৰিলে জন্মদিন আৰু শনিবাৰৰ দিনৰ দৃশ্য এয়া পুৱাতে খাৰঘুলিৰ নিজ বাসগৃহত কণ শিশুৰ সৈতে ছবি আঁকি অন্তৰংগ আলাপ কৰিলে জুবিনে সংকল্প ললে গছপুলি ৰুই পৃথিৱীখন সেউজীয়া কৰাৰ জুবিন ফেন ক্লাবৰ উদ্যোগত চিৰিয়াখানাত ৰোপণ কৰা হল গছপুলি চিৰিয়াখানাৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ উলিওৱা হল সমদল যাতে চিৰিয়াখানা হাতীয়ে কোনোদিন কলৰ অভাৱত আৰু বান্দৰে ফলৰ অভাৱত থাকিব নালাগে হয় আমি সদায় থাকিম আৰু চিৰিয়াখানাখন আৰু ধুনীয়া কৰিম ইণ্ডিয়াৰ বেষ্ট চিৰিয়াখানা কৰিম দ্য বেষ্ট জু ইন ইণ্ডিয়া জন্মদিনত মই বৃক্ষৰোপণটো একদম মেইন বস্তু এইটো মই সদায় সেইটো বিচাৰোঁ আৰু সেই বিপ্লৱটো যাতে ষ্টাৰ্ট হয় প্ৰথম কথা সেইটো জুবিনৰ জন্মদিন উদযাপন কৰিবলৈ পাই আনন্দিত তেওঁৰ অনুৰাগী তথা ফেন ক্লাবৰ সদস্যসকল ইফালে শিৱসাগৰত জুবিন ফাউণ্ডেশ্যনে আগতীয়াকৈ অৰ্থাৎ শুকুৰবাৰেই তেওঁৰ জন্মদিন উদযাপন কৰে জন্মদিন উপলক্ষে জুবিন ফাউণ্ডেশ্যনে ৰংঘৰ চাৰিআলিত থকা স্মাৰ্ট জুনিয়ৰ স্কুলত জুবিন গাৰ্গৰ নামেৰে এখন ফুলৰ উদ্যান আৰম্ভ কৰে আৰু গছপুলি ৰোপণ কৰে এই অনুষ্ঠানত উপস্থিত থাকে জুবিন গাৰ্গে অভিনয় কৰা প্ৰিয়াৰ প্ৰিয় ছবিৰ সহশিল্পী বিকি গুঞ্জন আৰু মানস বৰুৱা সকলোৱে কওঁ যে জন্মদিনৰ শুভেচ্ছা জুবিন দা বহুত জনালো এইদৰে কাম কৰি যাওক এইদৰে গান গাই যাওক এইদৰে আমাক আপ্লুত কৰি যাওক আৰু কেকো কাটিলো বৰ ধুনীয়াকৈ আমি গোটেইখিনি কৰিলো গছপুলি ৰুইছে তেওঁলোকে বাগিচা এখন বনাইছে তেওঁলোকে জুবিন গাৰ্গ ফাউণ্ডেশ্যনৰ নামত জুবিন গাৰ্গক মৰমত মানে আমিও জুবিনক বহুত ভাল পাওঁ জাগিৰোডতো জুবিন ফেন ক্লাবৰ উদ্যোগত জন্মদিন উদযাপন কৰাৰ লগতে জাগিৰোড মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ৰ চৌহদত গছপুলি ৰোপণ কৰা হয় ইফালে চাবুৱাতো ৱাক বেণ্ডৰ উদ্যোগত কেক কাটি জুবিনৰ গীত পৰিৱেশন কৰি জন্মদিন উদযাপন কৰে তেওঁৰ অনুৰাগীসকলে ডিমৌতো দেখা গ'ল একেই পৰিৱেশ কণ শিশুসকলৰ লগতে জুবিন ফেন ক্লাবে কেক কাটি উদযাপন কৰে জুবিনৰ জন্মদিন প্ৰতিদিন টাইমৰ তৰফৰ পৰাও অসমৰ জনপ্ৰিয় শিল্পীগৰাকীলৈ যাচিছো জন্মদিনৰ অলেখ শুভকামনা ব্যুৰো ৰিপৰ্ট প্ৰতিদিন টাইম